এই মুহূর্তত লৈ আহিছো এক চাঞ্চল্যকৰ খবৰ। বঙাইগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। বঙাইগাঁৱৰ দেউৰীপাৰাত তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পু। দুৰ্ঘটনাৰ ফলত থিতাতে নিহত এজন আৰু গুৰুতৰভাৱে আহত কেইবাগৰাকী লোক। পুনৰবাৰ জনাইছো এক চাঞ্চল্যকৰ খবৰ। বঙাইগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। বঙাইগাঁৱৰ দেউৰীপাৰাত তীব্ৰবেগী ফৰ্চুনাৰে মহতিয়ালে যাত্ৰীবাহী টেম্পু। দুৰ্ঘটনাৰ ফলত থিতাতে নিহত এজন আৰু গুৰুতৰভাৱে আহত কেইবাগৰাকী লোক। নমস্কাৰ, মই ৰালী শৰ্মা, NE ভাৰত 24, এটি নতুন চেটেলাইট চেনেল। অতি সোনকালে আপোনালোকে দেখিবলৈ পাব, আপোনালোকৰ ওচৰ পাবহি। মই NE ভাৰত 24ৰ সকলোলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ সাংস্কৃতিক জগত, সামাজিক, ৰাজনৈতিক সকলো খবৰবোৰ আমাক সঠিকভাৱে দিব তাৰে কামনা কৰিছোঁ। ধন্যবাদ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন।